नमस्कार मुहूर्त बिग ब्रेकिंग न्यूज आई राज्यवासीर कईर पर 15 दिन मिनि लकडाउन घोषणा कर मिनि लकडाउन की बंद हम और कि खोला थकोटर जरिए सम्पूर्णको विंग दिया हम गति के भिडिओटर निूज कटा अति विंग बात भयावह रूप संक्रमण बढ़ और इपिने मंगलबार दिन 85 गी हेरवाले प्राण यह मुहूर्त खूब गुरुत्वपूर्ण खबर आई पड़े राज्यवासर देशों अन्य प्रानों उद्वेगजनक बृद्धि पाई धरी करोना भाईरासर संक्रमण मंगलबार दिन नतुनक 6258 गी लोक करोना भाईरासत आक्रांत हवा राज्य आक्रांत मुठ संख्या 3,04,429 बृद्धि पासे और इफाले मंगलबार दिन करोनार फल 85 गी रोगर मृत्यु हर विपरीते आरोग्य लाभ कर संख्या 4,409 गी और इपिने पर्यत करोनार फल मुठ 1,838 गी मृत्युबरण कर विपरीते 2,61,980 गी आरोग्य लाभ कर सरकार स्वास्थ्य और पर कल्याण मंत्रालय एक कथा जानवे दिए आज आक्रांत संख्यार भर कामरूप महानगर जिला सर्वाधिक 1,585 गी और इपिने कामरूप ग्राम 528 गी डिब्रुगढ़ 507 गी और नगाव 313 गी आक्रांत है और इपिने जानवरा आज दिन राज्य मुठ 68,572 गी लोकर करोना टेस्ट कर मुठ 92,17,510 गी लोकर करोना टेस्ट कर मुहूर्त गुरुत्वपूर्ण खबर आई पड़े बसर मुख्यमंत्री डॉ हिमंत विश्व शर्मार अध्यक्षत प्रथम केबिनेट निबनुआ और माइक्रो फाइनेंस सन्दर्भ गुरुत्वपूर्ण सिद्धांत लैसे यह मुहूर्त खूब गुरुत्वपूर्ण खबर आई पड़े राज्यवासर नवनिर्वाचित मुख्यमंत्री डॉ हिमंत विश्व शर्मार अध्यक्षत जनता भवन मंगलबारे बीजेपी नेतृत्वाधीन मित्रजोटर द्वितीय सरकार प्रथम केबिनेट बैठक अनुषित है बियली अनुषित यह बैठक कोविडर भयावह परिस्थितिर आन केबाटाओ गुरुत्वपूर्ण विषय आलोचना कर लक्षणीय कथा तो हल जे केबिनेटर मुखपात्र हिसाब से मंत्री केशव महंत और पीयूष हाजरीक निजुक्ति दिछे और इपिने बैठक अंत डॉ हिमंत विश्व शर्मार मंत्री सभा स्वास्थ्यमंत्री तथा केबिनेटर मुखपात्र केशव महंत संबदमेल सम्बोधन कर बैठक ला किसु सिद्धांत विषय जानवे दिए प्रथम केबिनेटर ला सिद्धांत अनुसरी आगंतक 5 बसर प्रत्येक सप्ताह बुधवार दिन 11 बजार 1 बजार भर केबिनेट बैठक अनुषित हम और आन राज्य बेहक मूर दांगी उठा निबन समस्या ह्रास कर उद्देश्य 1,00,000 निबन निजुक्ति दुरुतपूर्ण सिद्धांत लैसे केबिनेट और इपरी निर्वाचन प्रचार समय बारुक चर्चा हुआ माइक्रो फाइनेंस सन्दर्भ केबिनेट किसु सिद्धांत ला है माइक्रो फाइनेंसर आखुआक दूर कर मंत्री अशोक सिंघाल नेतृत्व एन कमिटी गठन कर दिया है और आन एन आर एल 26% विनियोग उद्योग नतुन सरकार इार पूर्वते 12.35% और यह मुहूर्त बिग ब्रेकिंग न्यूज आई पड़े देश विगत 24 घंटा 3.48 लाख लोक करोना आक्रांत और इारे 4,200 जनर मृत्यु यह मुहूर्त एक डांगर खबर आई पड़े देश द्रुतगति क्रमान्वय ह्रास पासे कोविड महामार संक्रमण धारा द्वितीय दिनाओ संक्रमित लोकर तुलन सुस्थ हुआ लोकर संख्या अधिक देखा गल और इपिने वर्ल्ड मीटर वेबसाइट तथ्य अनुसरी देश विगत 24 घंटा 3,48,529 जन लोक आक्रांत हर विपरीते 4,200 लोकर मृत्यु और आन 3,55,000 लोक सुस्थ हो उठिसे विगत 24 घंटा और इपिने भयंकर खबर तो आक्रांत संख्या ह्रास पाले कि मृतक संख्या ह्रास पा ना सोमवार कोविड संक्रमित 3,876 जन लोकर मृत्यु और मंगलबारे
3,29,942 জন লোক নতুন কৈ আক্রান্ত হৈছিল এই মহামাৰীত। কেন্দ্ৰীয় চৰকাৰে মঙলবাৰে কয় যে দেশত কোভিড-19 মহামাৰীৰ নতুন ঘটনা আৰু সংক্ৰমণৰ ফলত হোৱা মৃত্যুৰ সংখ্যা কমি অহাৰ আৰম্ভণি হৈছে। চৰকাৰৰ মতে মহাৰাষ্ট্ৰ, উত্তৰ প্ৰদেশ, দিল্লী, ৰাজস্থান, ছত্তীশগড়, বিহাৰ, গুজৰাট, মধ্যপ্ৰদেশ আৰু তেলেংগানাকে ধৰি 18খন ৰাজ্যত কোভিড-19ৰ ঘটনা দৈনিক হ্ৰাস পাবলৈ ধৰিছে। আৰু আনহাতে স্বাস্থ্য মন্ত্ৰালয়ৰ সচিব লাভ আগৰৱালাই কয় যে কৰ্ণাটক, কেৰেলা, তামিলনাডু, পশ্চিমবংগ, পঞ্জাব, অসম, উৰিষ্যা, হিমাচল প্ৰদেশ, মেঘালয় আৰু ত্ৰিপুৰা সেই 16খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ ভিতৰত আছে য'ত দৈনিক কোভিড-19ত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে। আৰু এতিয়া আহিছো মেইন বাতৰিলৈ। ৰাজ্যত কাইলৈৰ পৰা 15 দিনৰ বাবে মিনি লকডাউন ঘোষণা কৰা হৈছে। 1 বজাত বন্ধ হ'ব লাগিব দোকান, ব্যৱসায়িক প্ৰতিষ্ঠান। জানক কি কি খোলা থাকিব আৰু কি কি বন্ধ ৰাখিব। এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে ৰাজ্যবাসীৰ বাবে। ৰাজ্যত 15 দিনৰ বাবে মিনি লকডাউন। 1 বজাত বন্ধ হ'ব লাগিব দোকান, পোহাৰ, ব্যৱসায়িক প্ৰতিষ্ঠান। কাইলৈ পুৱা 5 বজাৰ পৰা প্ৰযোজ্য হ'ব এই নতুন নিৰ্দেশনা। আৰু ইপিনে নগৰ আৰু চহৰ এলেকাত আবেলি 2 বজাৰ পৰা পুৱা 5 বজালৈ সান্ধ্য আইন। গাঁও অঞ্চলত সন্ধিয়া 6 বজাৰ পৰা পুৱা 5 বজালৈ সান্ধ্য আইন। ৰাজ্যৰ মুখ্য সচিব আৰু আৰক্ষী সঞ্চালক প্ৰদানে কৰিলে এই ঘোষণা। সকলো চৰকাৰী আৰু বেচৰকাৰী কাৰ্যালয় 15 দিনৰ বাবে বন্ধ ৰাখিব। 1 বজাৰ লগে লগে বন্ধ হ'ব লাগিব সকলো দোকান পোহাৰ। আৰু ইপিনে 15 দিনৰ বাবে বন্ধ ৰাখিব ৰাজ্যৰ সকলো সাপ্তাহিক 7 বজাৰ। ৰাজহুৱা ঠাইত 1 মিনিটৰ বাবেও মাস্ক খুলিব নোৱাৰিব। কোনোবাই ৰাজহুৱা ঠাইত মাস্ক খোলাৰ ভিডিঅ' পালে আৰক্ষীৰ ফালৰ পৰা কঠোৰ ব্যৱস্থা লোৱা হ'ব। আৰু সকলো চৰকাৰী বেচৰকাৰী শিক্ষানুষ্ঠান, বিদ্যালয়, মহাবিদ্যালয়, বিশ্ববিদ্যালয় বন্ধ ৰাখিব 15 দিনৰ বাবে। শিক্ষানুষ্ঠানত কোনো ধৰণৰ পাঠদান নহ'ব, অনলাইন ক্লাছ কৰিব পাৰিব। আৰু ইপিনে সকলো বেংক 2 বজাৰ ভিতৰত বন্ধ কৰিব লাগিব। 1 বজালৈ বেংকত লেনদেন কৰাব পাৰিব। আৰু ইপিনে পোষ্ট অফিচ 2 বজাত বন্ধ কৰিব লাগিব। আৰু আনহাতে ধাবা আৰু অন্যান্য ভোজনালয় কেৱল আবেলি 1 বজালৈকে নিজৰ চৌহদৰ ভিতৰত বাহিৰা অতিথি সেৱা কৰিব পাৰিব। আৰু ইয়াৰ পিছত হোটেলৰ আৱাসীসকলৰ নিজৰ কোঠাত খাদ্য যোগান ধৰিব পাৰিব। আবেলি 1 বজাৰ পিছত ঘৰুৱা বিতৰণ কঢ়িয়াই নিব পাৰিব। চৰকাৰী বিভাগত কেৱল উপ সচিব আৰু তাৰ ওপৰৰ পৰ্যায়ৰ আৰু জৰুৰী সেৱাৰ লগত জড়িত কৰ্মচাৰী উপস্থিত থাকিব পাৰিব। আৰু এই কাৰ্যালয়সমূহ কেৱল 1 বজালৈ খোলা ৰাখিব। আৰু ইপিনে কোনো অঞ্চলত কোভিড ৰোগীৰ সংখ্যা মুঠ পৰীক্ষা কৰাৰ 5% বা অধিক হ'লে তেনে অঞ্চল জিলা উপায়ুক্তই কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিব পাৰে। আৰু ইপিনে বিভাগত সৰ্বাধিক 10জন লোক থকাৰ অনুমতি প্ৰদান কৰিছে। মৃতকৰ শেষকৃত অনুষ্ঠানতো কেৱল 10জন লোকৰ উপস্থিতিৰ অনুমতি প্ৰদান কৰিছে। আৰু সকলো ধৰ্মীয় অনুষ্ঠান, উপাসনাথলী 15 দিনলৈ বন্ধ ৰাখিব। যান বাহনত আসন সংখ্যাৰ 30% যাত্ৰীৰ অনুমতি। অটোৰিক্সা, টেক্সি চালকৰ লগতে 2জন যাত্ৰীৰ অনুমতি প্ৰদান কৰিছে। আৰু ইপিনে মহিলা বা শিশু নহ'লে দুচকীয়া বাহনত 2জনৰ অনুমতি নাই। ব্যক্তিগত বাহনৰ ক্ষেত্ৰত প্ৰশাসনে দিব নিৰ্দেশনা। যুগ্ম অযুগ্মৰ ফুৰ্মলাৰে দিব নিৰ্দেশনা। বিয়লি 2 বজাৰ পৰা পুৱা 5 বজালৈ সকলোৰে যাতায়াতত নিষেধাজ্ঞা কৰা হৈছে। আৰু ইপিনে গুৰুত্বপূৰ্ণ খবৰটো হ'ল যে ফাংচন যদি কোনোবাই ফাঁকি দি অনুষ্ঠিত কৰে তেনেহ'লে বিশ্বাসঘাতকতা আৰু হত্যাৰ চেষ্টাৰ গোচৰ ৰুজু কৰা হ'ব। দোকান খোলাৰ অনুমতি থকাৰ সময়ত যদি কোনোবাই ভিৰ কৰে তেতিয়া আৰক্ষীয়ে কঠোৰ ব্যৱস্থা ল'ব। কোভিডৰ ফলত আৰ্থিকভাৱে ক্ষতিগ্ৰস্ত লোকৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰে, হয়তো পেকেজ ঘোষণা কৰিব পাৰে। আৰু ইপিনে উপযুক্ত কাৰ্যালয়সমূহ সীমিত কৰ্মচাৰীৰ উপস্থিতিত খোলা ৰাখিব। প্ৰয়োজন সাপেক্ষে কাৰ্যালয়লৈ মাতিব পাৰিব অতিৰিক্ত কৰ্মচাৰী। কণ্টেইনমেণ্ট জ'নৰ সীমালৈ বস্তু দিবলৈ আহিব পাৰিব। ফাৰ্মাচী, চিকিৎসানুষ্ঠান, পশু চিকিৎসা কেন্দ্ৰ খোলা ৰাখিব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানতে অন্ত পেলাইছোঁ। এনেকুৱা নিউজবোৰ নিতৌ পাবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব।